নমস্কাৰ মাস্তানাজ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আপোনালোকক কপাৰৰ প্ৰিমিয়াম কোৱালিটিৰ লকেট আৰু ইয়াৰিংছ দেখুৱাব ওলাইছোঁ গোটেইবোৰ আপোনালোকে খুব সুন্দৰ সুন্দৰ ষ্টনৰ ডিজাইনত পাব আৰু লগতে আপোনালোকক জনাওঁ যে যদি সিঙ্গল এটা লয় শিপিংটো ফ্ৰী থাকিবই লগতে দুটা কালেকশ্যন আজি যদি একেলগে লয় শিপিংটো ফ্ৰী পাব আহক এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰোঁ প্ৰথম কালেকশ্যনটো চাওক খুব ধুনীয়া ৰুবি ষ্টন আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে এনেকৈ পাখি ডিজাইনত থাকিব আৰু এটা সময় ইমান বেছি বিচাৰি থকা কালেকশ্যন আছিলে এতিয়া ৰিষ্টক হৈছে ইয়াৰিংছৰ এনেকৈ টপত থাকিব চেইনডাল 18 ইঞ্চত থাকিব আৰু এইবোৰ সকলো কপাৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব গতিকে কালাৰৰ টেনশ্যন ল'ব নালাগে ধুনীয়াকৈ পিন্ধিব পাৰিব আৰু ইয়াৰ প্ৰাইচটো আহিব 690 অল অসমত শিপিংটো ফ্ৰী পাব যিহেতু আজি গম পাইছে অসমৰ ভিতৰত যদি দুটা কালেকশ্যন লয় আপোনালোকে শিপিংটো ফ্ৰী পাবই লগতে 50 रुपीस ডিসকাউন্ট পাব নেক্সট কালেকশ্যনটো চাওক এয়া খুব ধুনীয়া ধান ষ্টনৰ কাম কৰা আছে হোৱাইটত থাকিব কমপ্লিট আৰু এয়া হৈছে ইয়াৰিংজোৰ এইযোৰ থাকিব ইয়াৰিংজোৰ এনেকৈ টপতে থাকিব দেখিছেনে খুব মৰম লগা হয় আৰু চেইনডাল 18 ইঞ্চত থাকিব কপাৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব যিহেতু কালাৰ টেনশ্যন আপোনালোকে ল'ব নালাগে ধুনীয়াকৈ পিন্ধিব পাৰিব আৰু লগতে ধুনীয়া এটা ভেলভেট বক্সৰ সৈতে থাকিব কাৰোবাক যদি গিফ্ট কৰিব বিচাৰে গিফ্ট কৰিব পাৰিব নেক্সট আৰু এটা ডিজাইন চাওক এইটো যে বহুত মৰম লগা আৰু বিশেষকৈ ৰুবি ষ্টন আৰু হোৱাইট ষ্টনৰ কালেকশ্যন আপোনালোকে বহুতে বিচাৰি আছিলে ইয়াৰিংছটো থাকিব এনেকৈ টপত থাকিব চেইন 18 ইঞ্চৰ কিন্তু ইয়াৰ চেইনটো চেপেটা চেইনত আছে চেইনবোৰ যেনেকৈ আছে তেনেকৈ থাকিব চেঞ্জ কৰি দিয়া নহ'ব যদি ভাল লাগে 18 ইঞ্চ দীঘল থাকিব স্ক্ৰীনশ্বট লৈ ল'ব এয়া ডিজাইনটো চাওক একদম ওচৰৰ পৰা দেখুৱাই দিছোঁ এয়া ডিজাইনটো ধৰিব পাৰিছেনে বহুতে আকৌ ইয়াৰিংছৰ এনেকৈ থাকে কাৰণে এইটো ডিজাইন বুলি ভাবে এইটো ডিজাইন নহয় এইটো লকেট আৰু চেইনটোৰ লগত এয়া ইয়াৰিংছ থাকিব এইটোৰ প্ৰাইচ আহিব 599 শিপিং ফ্ৰী থাকিব প্ৰথমতে দেখুওৱা কালেকশ্যনটো যিটো ৰুবি ষ্টন আৰু হোৱাইট ষ্টন আছিলে সেই ডিজাইনটোতে এইটো কমপ্লিট হোৱাইট ষ্টনত আহিছে দেখিছেনে বহুত ধুনীয়া ডিজাইন হয় আৰু ইয়াৰো মূল্য আহিব 680 रुपीस অল অসমত শিপিংটো ফ্ৰী থাকিব আৰু যিকোনো দুটা ল'লে আজিৰ ভিডিঅ'ৰ পৰা 50 रुपीस ডিসকাউন্ট পাব নেক্সট কালাৰটো চাওক এইটো গ্ৰীণ আৰু হোৱাইট কম্বিনেশ্যনত আছে চেইন 18 ইঞ্চ লেন্থত থাকিব 18 ইঞ্চত ধুনীয়া লাগে কাৰণ এইটো এটা পাৰফেক্ট লেন্থ হয় সবৰে কাৰণে বহুত ধুনীয়া লাগে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব মাত্ৰ 680 रुपीस অল অসমত শিপিংটো ফ্ৰী থাকিব অন্য এটা ডিজাইন দেখুৱাইছোঁ এই ডিজাইনটো চাওকচোন বহুতে ধুনীয়া এটা ডিজাইন হয় এইটোৰ প্ৰাইচো 680 আহিব আৰু লকেটটো যেতিয়াই মন যায় আপোনালোকে য'ত ত'ত পিন্ধিব পাৰিব চেইনটো 18 ইঞ্চতে থাকিব ইয়াৰিংছ টপত থাকিব আৰু দেখিছেনে ষ্টনৰ ৱৰ্ক খুব ধুনীয়া ফিনিচিঙত কাম কৰা আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব 680 অল অসমত শিপিং ফ্ৰী ভেলভেট বক্সৰ সৈতে থাকিব স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট যেটো কালেকশ্যন দেখাব ওলাইছোঁ আল্টিমেট ধুনীয়া চাওক না ইমান ধুনীয়া ডিজাইন হয় এই ডিজাইনটো আপোনালোকে ধৰিব পাৰিছেনে যদি ধৰিব পাৰিছে কি হয় কমেন্ট কৰি জনাব এনেকৈ ৰুবি ষ্টন আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে লগতে ইয়াৰিংছৰ টপত থাকিব চেইন 18 ইঞ্চ হয় এয়া ডিজাইনটো চাওক খুব ধুনীয়া ডিজাইন ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব এইবোৰ যিহেতু ষ্টক লিমিটেড থাকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব খুব ধুনীয়া এনেকৈ ভেলভেট বক্সৰ সৈতে থাকিব কপাৰৰ প্ৰিমিয়াম কোৱালিটি আছে নেক্সট এই ডিজাইনটো চাওক এইটো যে পাখি ডিজাইনটোৰ নিচিনাই হ'ব কিন্তু পাখি নহয় এইটো জোনবিৰি ডিজাইনত আছে সেইটো এনেকৈ দীঘলীয়া চিষ্টেমত আছিল আৰু এইটো জোনবিৰি ডিজাইনত আছে এই দেখিছেনে বহুত ধুনীয়া পিংক আৰু হোৱাইট ষ্টনতে আছে ইয়াৰিংছটো এনেকুৱা হ'ব অলপ হেভি চেইনটো 18 ইঞ্চ থাকিব প্ৰাইচটো ইয়াৰে 750 অল অসমত শিপিং ফ্ৰী আহিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰো কালাৰ অপশ্যন আছে কালাৰ অপশ্যন দেখুৱাই দিম এয়া চাওক ইয়াৰ কালাৰ অপশ্যন থাকিব কমপ্লিট হোৱাইট ষ্টনত বিশেষকৈ ষ্টনৰ এইকেইটা কালাৰে আহে আৰু বহুত ডিমাণ্ডিং কালাৰ হয় এইকেইটা যদি আপোনালোকৰ এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব ইয়াৰ 750 रुपीस ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া কালেকশ্যন নেক্সট আৰু এটা ডিজাইন চাওক এইটো ডিজাইনটো চাওক এনেকৈ ডাবল দিয়া আছে বৰ ধুনীয়া লতা ডিজাইনটো হ'ব ইয়াৰিংছৰ যে খুব মৰম লগা আৰু এইবোৰ কালেকশ্যন এনি টাইম এনি অকেজনত পিন্ধিব পৰা কালেকশ্যন ডিজাইনটো যে চাওক বহুত ধুনীয়া এনেকৈ ৰুবি ষ্টন হোৱাইট ষ্টন আৰু ৰুবি ষ্টনৰ অলপ কষ্টলি হয় আপোনালোকে জানেই যিসকলে কষ্টলি হয় কাৰণে ইয়াৰ সৰু এটা বস্তুৰ দামো বেছি হৈ পৰে কিন্তু লুকটো বহুত ধুনীয়া দিয়ে পিন্ধিলে স্ক্ৰীনশ্বট লৈ ল'ব চেইনটো দেখুৱাই দিছোঁ চেইনটো ডিজাইনটো এনেকুৱা থাকিব অন্য এটা ডিজাইন চাওক এইটো যে বহুত মৰম লগা ডিজাইন সিম্পলত যিসকলে সিম্পল ভাল পায় তেওঁলোকক
ধুনীয়া কালেকশ্যন হ'ব চেপেটা চেইনত আছে ইয়াৰিংছটো থাকিব এইটো লকেটটো থাকিব এইটো যিকোনো টাইমত পিন্ধিব পৰা কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো আহিব ইয়াৰে 650 শ্বিপিং ফ্ৰী আজিলৈ ইয়াতে এৰিছোঁ নেক্সট ভিডিঅ'ত এনেকুৱা ধৰণৰ চিম্পল কালেকশ্যন লৈ আহিম সেইখিনি আছিলে অলপ পাৰ্টি ৱেৰ ডিজাইনত আৰু এনেকুৱা চিম্পল কালেকশ্যন লৈ অতি সোনকালে আহিম আজিলৈ এৰিছোঁ ধন্যবাদ